মই মনমি মোৰ চৰকাৰ আন এটা ৰেচিপিলে আপোনালোকক স্বাগতম জনাইছো কম সময় আৰু কম খৰচত যিকোনো বস্তু বনাই ভাল লাগে আৰু তেনেকুৱা ৰেচিপিকে মই আপোনালোকলৈ লৈ আহো আহক আজি কি ৰেচিপি আছে চাও আজি ৰেচিপিৰ বাবে মই মেজাৰিং কাপেৰে একাপ মচুৰ দাইল লৈছো আৰু চাখোৱা কাপেৰে আপোনালোকে ডেৰ একাপ ল'ব পাৰিব দাইলখিনি ভালকৈ ধুই এয়া কোমলাই ৰাখিম প্ৰায় আধা ঘণ্টামান এয়া ভালকৈ ধুই লৈছো চাওক আৰু কোমলি যোৱাৰ পিছত মই মিক্সিত এয়া পেষ্ট বনাই আনিলোঁ দুটা কণী ভাঙি দিছোঁ মিক্সিত পেষ্ট বনাওঁতে পানী প্ৰায় এক চামুচমানহে দিব নহ'লে কোমলি থাকিব যে দাইলখিনি বেছি পনীয়া হৈ যাব এয়া দুটা কণী ল'লোঁ আৰু লগত দিছোঁ সোৱাদ অনুযায়ী নিমখ ডাঙৰ চাইজৰ এটা পিঁয়াজ কাটি লৈছোঁ আপোনালোকে ইয়াত ধনিয়া কাটি দিব পাৰে বা কেঁচা জলকীয়াও কাটি দিব পাৰে মই দিয়া নাই কাৰণ মই এটা গ্ৰেভি বনাম গ্ৰেভিটোত অকণমান জ্বলা কৰিম ভালকৈ ফেটি ল'ব এনেকৈ খুব সুন্দৰকৈ দাইল আৰু কণীখিনি মিলি যাব লাগিব এয়া হৈ গ'ল আৰু ইমানখিনি ঢিলা কৰিব চাওক ইয়াতকৈ ঢিলা কৰিলে বেয়া হ'ব অকণমান দিছোঁ কচুৰি মিঠি এইটো কমপ্লিট নিজৰ ওপৰত নিৰ্ভৰ কৰে কচুৰি মিঠি নাথাকিলে আপোনালোকে কেঁচা ধনিয়া বা মান ধনিয়া কাটি দিব পাৰে আৰু এখন ফ্ৰাই পেন লৈছোঁ নামমাত্ৰ তেল মই দিছোঁ আৰু কপাহেৰে মুচি দিছোঁ নুমুচিলেও হ'ব মই অকণমান মুচি ল'লোঁ আৰু গোটেই পেষ্টখিনি ইয়াত দি দিছোঁ এই প্ৰচেছটো আপোনালোকে দুই প্ৰকাৰেও কৰিব পাৰে এনেকৈ ফ্ৰাই পেনত দি ঢাক মাৰি থ'ব পাৰে নাইবা ভাপতো দিব পাৰে নাইবা অ'ভেনত বেক কৰি দিবও পাৰে বা প্ৰেচাৰ কুকাৰতো কেক বেক কৰা দি বেক কৰি ল'ব পাৰিব যি ইচ্ছা যেনেকৈ সুবিধা হয় তেনেকৈ কৰি ল'ব পাৰিব মই উজু প্ৰচেছত এনেকৈ কেৰাহীতে ঢাক মাৰি দিছোঁ কম জুইত ঢাক মাৰি থোৱাৰ লগে লগে প্ৰায় 4 মিনিটমানৰ পিছত এটা ছাইড হৈ গ'ল মানে ছাইডটো শুকাই আহে মাছটো অকণমান ডাঠ থাকে কাৰণে অকণমান দেৰি লাগিব এইয়া চাওক লুটিয়াই দিলোঁ আৰু ইচ্ছা কৰিলে আপোনালোকে ছাইডত অকণমান তেল এনেকৈ দিব পাৰে বা নিদিলেও কোনো কথা নাই আকৌ কম জুইত ঢাক মাৰি থ'ব প্ৰায় 3-4 মিনিটমান মাজে মাজে চেক কৰি থাকিব সিজিলে নে নাই মই চেক কৰি আছিলোঁ প্ৰায় 4 মিনিটমান লাগিলে আৰু এয়া হৈ গ'ল মই আপোনালোকক দেখুৱাই দিছোঁ চাওক সুন্দৰকৈ সিজি আছে এখন প্লেটত উলিয়াই লৈছোঁ আৰু এতিয়া টুকুৰা টুকুৰকৈ কাটি ল'ম ছাইডটো অকণমান কাটি দিছোঁ এয়া চাওক খুব কোমল হয় কণী দিয়াৰ কাৰণে বৰ কোমল হয় খায়ো খুব ভাল লাগে এতিয়া ইয়াৰ মই গ্ৰেভি বনাম কিন্তু এনেই চাহৰ লগত খাবলৈও ভাল লাগে চাহৰ লগত খাবলৈ আপোনালোকে জ্বলা মছলা ধনিয়া এনেকুৱা কিবা দি ল'ব পাৰে মই অকণমান খায়েই চাইছোঁ বিৰাটেই টেষ্ট হয় খাবলৈ এনেকৈ স্কুৱাৰ স্কুৱাৰ পিচ কৰি ল'ম আপোনালোকে যেনেকৈ মন যায় অকণমান দীঘলীয়াকৈও কাটিব পাৰে সকলোখিনি মই এনেকৈ টুকুৰা কৰি লৈছোঁ দেখিয়ে গম পাইছে চাগে বৰ ছফ্ট হৈছে এই পিছক অকণমান ওচৰৰ পৰা দেখুৱাই দিছোঁ মই এতিয়া আমি নেক্সট প্ৰচেছত আহোঁ গ্ৰেভিৰ কাৰণে মই দুটা বিলাহী এডাল শলাৰে খুচি এনেকৈ পুৰি লৈছোঁ স্মকি ফ্লেভাৰ এটাহে ভাল লাগে তেনেকৈ আৰু এখন কেৰাহী পাতি প্ৰায় 3 চামুচমান মই সৰিয়হৰ তেল দিছোঁ এইফালে বিলা তেল গৰম হয় মানে মোৰ বিলাহীও হৈ গৈছে বিলাহী গেছ অফ কৰি দিছোঁ আৰু তাৰ মাজতে মই বিলাহীটো চাফা কৰি পেষ্ট বনাই ল'ম তেল পকিলত তেজপাত আৰু শুকান জলকীয়া দিছোঁ আৰু ডাঙৰ চাইজৰ দুটা পিঁয়াজ একদম মিহিকৈ কুটি লৈছোঁ অকণমান লৰাই লৰাই ভাজি ল'ম অলপমান ভাজ খাইছে আৰু এতিয়া ইয়াত দিছোঁ প্ৰায় 1 চামুচ নহৰু বটা আৰু 1 চামুচ আদা বটা এইখিনি অলপমান মই ভাজি ল'ম আপোনালোকে ধৰিব পাৰিছে চাগে মোৰ মাতটো ভাগি আছে খুব চৰ্দি লগাৰ কাৰণে জোখত হালধি দিছোঁ আৰু অকণমান নিমখ দিছোঁ সোৱাদ অনুযায়ী আৰু এইখিনিও লৰাই ল'ম এতিয়া মই শুকান মছলা গুড়ি দিম অলপমান জিৰা গুড়ি দিছোঁ জলকীয়া গুড়ি আৰু কিচেন কিং চব্জি মছলা আৰু অকণমান জালুকৰ গুড়ি কিচেন কিং চব্জি মছলাটো দিলে বিশেষ মছলা আচলতে নিদিলেও হয় খুব সুন্দৰ এটা
टेस्ट आहे आरो गंध आहे आरो मसलाखिनि भाज खाबले मय अकमान पानी दिलु एटा अकमान ढाक मारि दिम पियासखिनि प्राइस गलि गयसे मसलाव भाज खाइसे ए आसक मय अकमान देखुवाय दिसु तेल बिरिङि आहिसे एटिया दुटा बिलाही जे पुरि पेलाय पेस्ट करिसिलु हेखिनि दि दिलु एखिनिउ दि पेलाय लराय मय आको अकमान ढाकि राखिम जाते सकलोखिनि मसला मिली जाय एयास प्राय 2 मिनिट मानर पिसत मसला रेडी एटिया इयात अकमान पानी दिम आपनालके जिमानतु जुखर लागे हिमानतु जुखर पानी दिबो मय खूब एटा बेसी दिया नाय एटिया अंजा उतलिसे काटिलुआ दाइलर बराखिनि एदि दिसु খুব ভাল লাগে মাছ মাংস নহলে বা হঠাৎ আলহী আহিলে ঘৰত যদি একো নাথাকে পনীৰো নাথাকে আপোনালোকে এনেকৈ বনাই দিবচোন আলহীও শলাগি খাব আৰু আপোনালোকৰ মনটোও ভাল লাগিব নিৰামিষ থাকিলে এনেকৈ খাইও ভাল লাগে প্ৰায় 2 মিনিটমান মই উতলিবলৈ দিলোঁ এয়া হৈ গ'ল মচুৰ দাইল আৰু কণীৰ তৰকাৰী গেছটো অফ কৰি দিলোঁ আৰু অকণমান ধনিয়া কাটি দিছোঁ ৰেচিপিটো কেনেকুৱা লাগিলে জনাবলৈ নাপাহৰিব যদি ভাল লাগে তেন্তে লাইক কৰিব কমেণ্ট কৰিব আৰু বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰিব যিসকল নতুন দৰ্শক মোৰ চেনেল চাই আছে আপোনালোকে যেন মোৰ চেনেলটো ছাবস্ক্রাইব কৰি লয় তেন্তে আজিলৈ আহোঁ ৰেচিপিটো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ